নমস্কাৰ বন্ধুসকল, আপোনালোকক মোৰ অসমীয়া আনন্দ চেনেলটোলৈ স্বাগতম। আৰু আজি মই কেলেণ্ডাৰ ৰিজনিঙৰ 2 নম্বৰ খণ্ডটো লৈ আহিছোঁ। ইয়াতে মই ভৱিষ্যতৰ দিনবোৰ কেনেদৰে হিচাপ কৰোঁ সেইটো দেখুৱাওঁ। আপোনালোকে হয়তো যদি আগৰ ভিডিঅ'টো চাইছে তেনেহ'লে ইতিমধ্যে বুজি পাইছে, কিন্তু আমি প্ৰেক্টিচ ছেট কিছুমান চাই লওঁ কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে ইয়াৰ পৰা। আৰু মই আপোনালোকক কেলেণ্ডাৰৰ বিষয়ে ইতিমধ্যে কৈছোঁ 1 নম্বৰ ভিডিঅ'টো, যদি চোৱা নাই আপোনালোকে চাই ল'ব সেই ভিডিঅ'টো, আপোনালোকৰ কনচেপ্টটো ক্লিয়াৰ হ'ব। আৰু কেলেণ্ডাৰত কি হয়, এইবাৰ কেতিয়াবা আমাৰ 2012 চনটো যদি সোধে, 2012 চনৰ আজিৰ দিনটো 12 মে'টো কি বাৰ আছিলে সোধে, তেতিয়া আমি কিদৰে ক'ম, তেনেকুৱা ধৰণৰ ট্ৰিক্স আজি চাম আমি। আমি ইয়াৰ কাৰণে অকণমান হিচাপ কৰিব লাগিব, কিন্তু হিচাপটো যাতে আমাৰ সহজ হয় আৰু আমি যাতে জানো সেইটো কাৰণতে মই এই ভিডিঅ'টো বনাইছোঁ। চ' বন্ধুসকল, আহক আমি 1 নম্বৰ প্ৰশ্নটো চাওঁ। 1 নম্বৰ প্ৰশ্নটো মই আগৰ নিয়মতে কৰি দিছোঁ। 1989 চনৰ 20 জুলাইটো আছিল বৃহস্পতিবাৰ, অৰ্থাৎ থাৰ্চডে। এতেকে 1995 চনৰ 20 ডিচেম্বৰ তাৰিখটো কি হ'ব? চ' বন্ধুসকল, ভিডিঅ'টো পোষ্ট কৰি আপোনালোকে যদি ইচ্ছা কৰে তেনেহ'লে এইটো এবাৰ চেষ্টা চলাব পাৰে কোনটো উত্তৰ হ'ব পাৰে, আৰু যদি নোৱাৰে তেনেহ'লে মোৰ ভিডিঅ'টো এফালৰ পৰা চাই যাওক। ইয়াতে কি দিছে 1 নম্বৰতে, 20 জুলাই 1989। ইয়াতে 1989 দিছে, ইয়াতে ফেব্ৰুৱাৰী মাহটো ইতিমধ্যে পাৰ হৈ গৈছে। আমি 20 তাৰিখৰ পৰা প্ৰথমতে 20 জুলাই 1995 চনলৈ উলিয়াই ল'ম, তাৰপিছত আমি বাকীখিনি কৰিম। ডিচেম্বৰ এতিয়াই নোলাওঁ, আগতে জুলাইৰ পৰা জুলাই উলিয়াই ল'ম। ইয়াতে 1989 চনত ফেব্ৰুৱাৰী মাহটো পাৰ হৈ যোৱাৰ কাৰণে ইয়াতে কোনো অড ডে, অৰ্থাৎ এক্সট্ৰা দিন নাথাকে। 90 চনত কি হ'ল, 1990 চনত ফেব্ৰুৱাৰী মাহটো আছে, এইটো কিন্তু লিপ ইয়াৰ নহয়, নন লিপ ইয়াৰ। চ' ইয়াতে এটা এক্সট্ৰা দিন আহিব, অড ডে যিটো কোৱা হৈছে এটা আহিব। 91 চনত এটা আহিব অড ডে। 92 চনটো হৈছে লিপ ইয়াৰ, চ' ইয়াতে দুটা আহিব। 93 চনটো নন লিপ ইয়াৰ, এটা আহিব। 94টো নন লিপ ইয়াৰ, এটা আহিব। আৰু 95 চনৰ যিহেতু ফেব্ৰুৱাৰী মাহটো পাৰ হৈ জুলাইলৈকে গৈছে, চ' ইয়াতেও এটা আহিব। এতিয়া অড ডে কেইটা হ'ল আপোনালোকে চাব, 1, 2, 3, 4, 5, 6, 7টা। অৰ্থাৎ বন্ধুসকল, 7টা অড ডে মানে কি হ'ল, 7টা অড ডে হ'লে ইয়াতে আৰু বিশেষ হেৰি নহয়, 7ক যদি 7ৰে কৰি দিওঁ ইয়াতে 0 ৰ'ব। চ' অড ডে আৰু নাই, অৰ্থাৎ 20 জুলাই 1989 চনৰ এই দিনটো যিহেতু থাৰ্চডে আছিল, এতেকে 20 জুলাই 1995 চনটো হৈ পৰিব থাৰ্চডে। ইয়াৰ পিছৰখিনি চাওঁ এতিয়া। এতিয়া 20 জুলাই 1995 চনটো আমি পাই গ'লোঁ, এইটো হৈছে থাৰ্চডে বা বৃহস্পতিবাৰ। এতিয়া আমি ডিচেম্বৰলৈকে যাব লাগিব, ইয়াতে উলিয়াব দিছে 20 ডিচেম্বৰ দিনটো কি, 20 ডিচেম্বৰলৈকে। চাওক, জুলাই মাহটো 20 তাৰিখৰ পৰা আৰু কেইদিন বাকী ৰ'ল, 21, 22, এনেকৈ 11 দিন বাকী ৰ'ল। 11ক যদি 7ৰে হৰণ কৰোঁ তেনেহ'লে কেইটা এক্সট্ৰা দিন ল'ব, 4টা। জুলাই মাহৰ পিছত আহিল আগষ্ট মাহ, আগষ্ট মাহটো হৈছে 31 দিনীয়া। ইয়াক যদি 4ৰে ভাগ কৰোঁ তেনেহ'লে কেইটা এক্সট্ৰা দিন ৰ'ব, 4×7=28, 29, 31, 3টা। ছেপ্টেম্বৰত ৰ'ব 2টা, অক্টোবৰত ৰ'ব 3টা, নৱেম্বৰত ৰ'ব 2টা, আৰু ডিচেম্বৰৰ 20টা দিন, 20টা দিনক যদি 7ৰে ভাগ কৰি দিওঁ আমি তেনেহ'লে 7×2=14, আৰু 6টা এক্সট্ৰা দিন ৰ'ব। এতেকে অড ডেজ কেইটা আহিল, 4×3=8, 8×9=10, 11×12=13, 14×15=17, 18×19=20 আহিলে। অৰ্থাৎ শেষৰ ফালে আমাৰ 20টা অড ডে আহিল, 7ৰে ভাগ কৰি দিওঁতে হ'ল 14, আৰু এক্সট্ৰা দিন ৰ'ল 6টা। এই 6টা দিন এতিয়া আমি যোগ কৰি দিলে আমাৰ ওলাই পৰিব। চ' উত্তৰটো কি হ'ব চাওক, 7টা দিন আমি থাৰ্চডেৰ লগত, 6টা দিন আমি থাৰ্চডেৰ লগত যোগ দিওঁতে, থাৰ্চডে, ছেটাৰডে, ছানডে, মনডে, টিউজডে, ৱেডনেছডে, চৰি, থাৰ্চডে, ফ্ৰাইডে, ছেটাৰডে, ছানডে, মনডে, টিউজডে, ৱেডনেছডে। অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৱেডনেছডে। চ' বন্ধুসকল, এইটো আপোনালোকে এতিয়া ধৰিব পাৰিছে নিশ্চয় কিদৰে উলিয়ালোঁ। আপোনালোকে ভালদৰে ভিডিঅ'টো যদি এবাৰত বুজি নাপায় তেনেহ'লে আকৌ ৰিভাইজ কৰিব, আকৌ আগুৱাই নি চাব, আপোনালোকৰ কনচেপ্টটো লাহে লাহে ক্লিয়াৰ হৈ পৰিব। চ' এইবাৰ নেক্সট ভিডিঅ'টো চাওঁ আমি। চ' বন্ধুসকল, এইবাৰটো মই আচল ট্ৰিকটো লগাম, এইটো হৈছে 9 ফেব্ৰুৱাৰী 2013 তাৰিখটো আছিলে হেৰি টিউজডে, অৰ্থাৎ মংগলবাৰ। এতেকে 9 ফেব্ৰুৱাৰী 2012 দিনটো কোনবাৰ হৈ পৰিব, এইটো আমি ভৱিষ্যতৰ ফালে যোৱা, অৰ্থাৎ
পূৰ্বৰ বছৰৰ দিন উলিওৱা নিয়ম এইটো থাকিম। এতিয়া চাব, 9 ফেব্ৰুৱাৰী 2013 কৈছে আৰু আমাক কি উলিয়াব দিছে, 9 ফেব্ৰুৱাৰী 2012। ইয়াতে আমি প্ৰথমতে চাই ল'ম 9 ফেব্ৰুৱাৰী 2013ৰ পৰা আমি উলটি আহিব লাগিব। চ' ফেব্ৰুৱাৰী মাহটো যিহেতু কমপ্লিট হোৱা নাই, সেইকাৰণে আমি এই 2013 চনটোৰ পৰা অডডেট নোলাওঁ, আমি 2012 চনটো চাই লওঁ। 2012লৈ যেতিয়া 9 ফেব্ৰুৱাৰীলৈ একেটা তাৰিখ হয়তোকে আমাৰ সুবিধা হৈছে, যদি বেলেগ হ'লে অলপ বেলেগ হ'লে, কিন্তু একেটা তাৰিখ বাবে আমি এই 2012 চনটো লিপ ইয়াৰ ধৰি লৈছোঁ। আৰু লিপ ইয়াৰেই হয় এইটো, লিপ ইয়াৰ হ'লে দুটা অডডে আহে, দুটা অডডে মানে কি হ'ল, দুটা দিন আমি পাছুৱাই নিলে এইটো ওলাই পৰিব। আগৰবাৰত কি আছিল, যিহেতু 2012 থাকোঁতে 13 উলিয়াব দিছিল, কিন্তু এবাৰ 13ৰ পৰা 12লৈ আহিব দিছে, চ' এবাৰ আমি দুটা দিন বিয়োগ কৰিব লাগিব, অৰ্থাৎ আমি 2013ৰ যিটো এইটো টিউজডে আছিলে, টিউজডেৰ পৰা দুটা দিন বিয়োগ কৰি দিলে কি হ'ব, টিউজডেৰ আগত আহে মনডে আৰু তাৰ আগত আহে ছানডে, অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ছানডে, অপশ্যন চি। এইটো নিশ্চয় ধৰিব পাৰিছে। মই নেক্সট প্ৰশ্নটো চাওঁ, এইটো চালে আৰু অলপ ক্লিয়াৰ হৈ পৰিব কনচেপ্টটো আপোনালোকৰ। এইবাৰ প্ৰশ্নটো হৈছে 19 মাৰ্চ 2013, এইবাৰটো আছিলে টিউজডে অৰ্থাৎ মঙলবাৰ, এতেকে 2012ৰ 19 মাৰ্চটো কি পৰিব চাব। এইবাৰ এইটোত অকণমান বেলেগ ধৰণৰ কৈছে, এইটো আমি সমাধান কৰোঁ আহক। চাব, 2013 চনৰ 19 মাৰ্চটোৰ কথা কৈছে এইবাৰ, এইবাৰ ফেব্ৰুৱাৰী মাহটো নাই, এইটো লক্ষ্য কৰিব। 2013 এতিয়া আমাক উলিয়াব দিছে 19 মাৰ্চ 2012। এতিয়া এইটো 2013 চনটো হৈছে নন লিপ ইয়াৰ, অৰ্থাৎ এইটো সাধাৰণ দিন, ইয়াতে অডডে কেইটা ওলায়, এটা ওলায়। আৰু এই 2012 চনটো যদিও লিপ ইয়াৰ, কিন্তু ইয়াতে ফেব্ৰুৱাৰী মাহটো যিহেতু গণনা হোৱা নাই, কাৰণ 19 মাৰ্চে উলিয়াব দিছে, ইয়াৰ আগত যদি ফেব্ৰুৱাৰী মাহত পৰিল হয় তেতিয়াহ'লে অডডেটো আমি ল'লোঁ হয়, কিন্তু যিহেতু ফেব্ৰুৱাৰী মাহ নাই সেইকাৰণে ইয়াতে অডডে আমি হিচাপ নকৰোঁ। আৰু এই 2013ৰ পৰা 2012লৈ পাছুৱাই আহোঁতে মাথো এটা অডডে হিচাপ কৰিব লাগিব, অৰ্থাৎ আমি 2013ৰ 19 মাৰ্চটো আছিল টিউজডে, আৰু টিউজডেৰ পৰা 1 মাইনাছ কৰি দিওঁতে কি হ'ব, মনডে, অৰ্থাৎ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, মনডে। চ' বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে জনাব মোক, আৰু আপোনালোকৰ যদি কিবা কুৱেৰিছে বা কিবা প্ৰশ্ন যদি আছে মোক কমেণ্ট ছেকশ্যনত জনাব পাৰে, আৰু ভিডিঅ'টো লাইক কৰিব আপোনালোকে, আপোনালোকৰ বন্ধুসকলকো শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি এতিয়ালৈ আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল বাটনটো দবাব যাতে নতুন ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকৰ ওচৰলৈ ন'টিফিকেশ্যন যায়। আৰু বন্ধুসকল, আপোনালোকৰ বন্ধুসকলকো ক'ব পাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ, কাৰণ মই অসমীয়াতে আপোনালোকৰ বাবে যথেষ্ট ট্ৰিক লৈ আহিছোঁ, আৰু মই সদায় এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড দি থাকিম যাতে আপোনালোকে কম্পিটিটিভ এক্সামৰ প্ৰিপেৰেশ্যন অসমীয়াতে কৰিব পাৰে। বন্ধুসকল, আজিলৈ ইমানেই, ধন্যবাদ, জয় আই অসম।